গাইজ কি খবৰ, স্বাগতম জনাইছোঁ সপোন মপৰি অন্য এটি ব্লগ ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালেই আছে। আৰু আজি হৈছে 5 ফেব্ৰুৱাৰী, সৰস্বতী পূজা। সকলোকে যেন সৰস্বতী মায়ে বিদ্যা দিয়ে, বুদ্ধি দিয়ে আৰু সকলোৱে মংগল কৰে যেন। আপোনালোকে কোনে ক'ত সৰস্বতী পূজা চাবলৈ গৈছে, পূজা কৰিবলৈ গৈছে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়া ময়ো যাম সৰস্বতী পূজা কৰিবলৈ। মই ওলাই ৰেডি হৈ গ'লোঁ, এতিয়া অলপ পিছতে যাম। ভিতৰত ওলাই আছে ভণ্টিয়ে, অকণমান সময় পিছত ভণ্টি হ'ব আৰু দুজনীয়ে একেলগতে যাম। লগৰকেইজনীয়ে ফোন কৰি আছে, অলপ কৈ আছোঁ। এতিয়া দুজনীয়ে ঘৰৰ পৰা ওলালোঁ, এজনী ভণ্টি আৰু মই গৈ থাকোঁ। অলপ পিছতে লগৰকেইজনী লগ পাম, ৰখি আছে আমাৰ কাৰণে, দেৰি হৈছে বোলে। এতিয়া বেছি 11টা আৰু 11টালৈকে আমি ঘৰৰ পৰা ওলাই যাব পৰা নাছিলোঁ। লগৰজনীৰ ঘৰ পাইছোঁহি, এতিয়া মাতিমগৈ। ওলাই কিনে ৰখি আছে বোলে। যিমানেই ৰদ নিদিয়ক, যিমানেই বৰষুণ এৰক, যিমানেই বতৰো ভাল হওক, এইটো কিন্তু এৰিব নোৱাৰোঁ কেতিয়াও। এইটো পিন্ধিয়ে থাকিব লাগিব। এতিয়া যাওঁ, লগৰজনী ওলাই হ'লেই বাকীকেইজনী স্কুলত লগ পাম। এই দুজনী আমি দুজনে গৈ আছোঁ বাইকখনে। এজনী ওলাই আছে মোৰ লগৰজনী, কয় এজনী হৈছিলে টিনাজনী। ধুনীয়া ধুনীয়া লাগিছেচোন, কমেণ্ট কৰিব দে চবে। এল পি স্কুলখন পাইছোঁহি এতিয়া, লগৰজনী এৰি থৈ আহিলোঁ, মই গুচি আহিলোঁ। মই অকলে গুচি আহিলোঁ স্কুলখনলৈ, এল পি স্কুলখনত নোসোমাওঁ বুলি ক'লে। মই ইয়াত অকণমান সোমাই লওঁ, তাৰপিছত যাম। লগৰকেইজনী আহে মানে অকণমান সোমাই ল'ব পাৰিম। আপোনালোকক দেখুৱা, মই সৰুতে পঢ়া প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ যোনখন স্কুলত পঢ়িছিলোঁ সেই স্কুলখন। এইখনেই হৈছে কৰিলোঁ, ধূপ জ্বলালোঁ সৰস্বতী মাক। এতিয়া গৈ আছোঁ, বাকীকেইখন মই এটা মিনিট এতিয়া দমাই দমাই যাব লাগিব। গোটেইকেইজনী মোক এৰি থৈ গ'ল, সেইকেইজনী আগতে ওলাই আছেগৈ গৈ পেলাই। গৈ আছোঁ এতিয়া সৰস্বতী মাক পূজা কৰিবলৈ, কিন্তু মোৰ লগত থকা সৰস্বতী কেইজনীতো আপোনালোকে দেখা নাই। এইকেইজনী হৈছে মোৰ লগত আহি থকা সৰস্বতী কেইজনী, নোলাব। এইখিনিতে ক'ব বিচাৰিছোঁ, আপোনালোকে কোনে কোনে ক'ত ক'ত কোন কলেজত আৰু ক'ত কাৰ কাৰ লগত পূজা চাবলৈ গ'ল কমেণ্টত জনাবলৈ নাপাহৰিব সকলোৱে। মই গৈছোঁ আমাৰ গাঁৱৰ স্কুলখনত, দেখিলেই এল পি স্কুলখনত। ইমান ভালকৈ দেখুৱাব নোৱাৰিলোঁ, দেৰি হ'ল, লগৰকেইজনীয়ে ফোন কৰি থাকিলে। এতিয়া যাম হাই স্কুললৈ, ক্লাছ 9 আৰু 10 য'ত পঢ়িছিলোঁ, যোনখন স্কুলত পঢ়িছিলোঁ সেইখন স্কুললৈ গৈ আছোঁ। লগৰকেইজনী আহি আছে, সেইকেইজনী য'ত দেখি নাপাওঁ। মই যে এই চুলিখিনি মেলি আহিছোঁ, মোক ফেশ্বন দেখুৱাইছে বুলি কোনে নাভাবিব দেই। আচলতে মই চুলিখিনি ধুইছিলোঁ, সেইকাৰণে নুশুকালে কাৰণে এনেকৈ মেলি আহিব লগা হ'ল। অলপ সময় পিছত বান্ধি ল'ম চুলিখিনি। আৰু চাওক না, ঠাণ্ডাৰ কাৰণে, বৰষুণ দিয়াৰ কাৰণে জেকেট টেকেট একদম লগাই ল'ব লগা হৈছে। কিন্তু মোৰ ড্ৰেছটো এটা ভাল নালাগিলে, চাদৰখন ৰঙা হৈ গ'ল। ৰঙা চাদৰ ভাল লগা নাই আজি পূজাৰ দিনাখন, কিন্তু উপায় নাই, এতিয়াতো পিন্ধি আহিলোৱে। এতিয়া এইমাত্ৰ সেইখন স্কুলৰ পৰা ওলাইছোঁ, এতিয়া গৈছোঁ সেইখন স্কুললৈ, হাই স্কুললৈ। বেলি ঘৰটো ভালকৈ অহা নাই। সরস্বতী কেজনী গে আছে।
dia school pa ke dia. Puja karu. Ki khab lagai asa kore sun. Ami puri khab lagai asa. Ki khab lagai asa? Puri. Puri khab lagai asa no. Puja koi bula ahana puri khab lagai ase e dujoni. Moi rosi pinhi bale. Oi ei rosi pinhi bale. Rosi. O rosi pinhi na dad. Rosi pinhi bale. Ha? Pinhi ga ke hai ga. Ni pinhi le ayas kisu sa bale pinhi pa. Egi tuh,